Aduh. Hei. পিছফালৰ পৰা যে মানুহক মাতিবলৈ লাগে জাননে নাজানো এতে তেনেহলে আগফালে আপুনি মাত খাদিলে আহিল কিয় হেৰ তোক যে মাতিব লাগিব কত লিখা আছে হেয়া মাত খাদিলে ভাল লাগে আৰু আহকচোন আহক নাই মানে হেৰি এই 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 ৰূপ হে বাহু কোনে যাব এতিয়া বা এনেকে তো নাজোৱা কয় নেকি মানুহ মাতমতে বিয়া হয়